মই নাই দেখা আপোনাৰ বয়সত দেখা নাই নাই এনেই দেখিছোঁ ষ্টেজত কেতিয়াও নাই দেখা প্ৰথমবাৰৰ বাবে পাইছোঁ কি ক'ব আচ্ছা নিশ্চিতভাৱে আপুনি ঠিক কথাই কৈছে আমাৰ বয়স এতিয়া 40-40 বেছি হ'ল আমি সৰুতে দেখা আমি সৰুতে আমাৰ গাঁওবিলাক আৰু ইয়াত নতুন প্ৰজন্মই দেখা পাইছে আজি হয়তো আগতে হোৱা নাই বা হ'লেও বিশেষ প্ৰচাৰ হোৱা নাই ইয়াত দেখিছে যে বিভিন্ন অনুষ্ঠান বিবাহৰ বিভিন্ন অনুষ্ঠান থাকে বিভিন্ন পৰ্যায় থাকে নমস্কাৰ মই আজিজুৰ ৰহমান আপোনালোকে চাই আছে খবৰ ইত্যাদি পুনৰ ব্যতিক্ৰমী ভিডিঅ'ৰ সৈতে আপোনালোকৰ সন্মুখত মই উপস্থিত হৈছোঁ আজি আপোনালোকক ঢেকীয়াজুলিত চলি থকা এখন বিশেষ প্ৰতিযোগিতা দেখুৱাম সচৰাচৰ আমি দেখা নোপোৱা এখন বিশেষ প্ৰতিযোগিতা ঢেকীয়াজুলিত বিহু সুৰক্ষা সমিতিয়ে আয়োজন কৰিছে এই আপোনালোকে চাইছে বিহু সুৰক্ষা সমিতি অসম শোণিতপুৰ জিলা সমিতিৰ আমন্ত্ৰণত শোণিতপুৰ মহিলা মঞ্চৰ সৌজন্যত আৰু ঢেকীয়াজুলি আঞ্চলিকৰ উদ্যোগত বিয়ানাম প্ৰতিযোগিতা আচলতে বেকগ্ৰাউণ্ডত শুনি আছে আপোনালোকে এয়া আচলতে বিয়ানাম প্ৰতিযোগিতাৰ আয়োজন কৰিছে আমি সচৰাচৰ দেখা নোপোৱা প্ৰতিযোগিতা আমি দেখা নাপাওঁ বহুদিনৰ মূৰত ঢেকীয়াজুলিত বিয়ানাম প্ৰতিযোগিতাৰ আয়োজন হৈছে ত্ৰিমূৰ্তি ভৱনত আপোনালোকে দেখিব পাব এই যে ত্ৰিমূৰ্তি ভৱন আৰু মই এতিয়া ভিতৰলৈ সোমাই যাম ভিতৰ চৰা দৃশ্য দেখুৱাম যে বিয়ানাম প্ৰতিযোগিতা কেনেধৰণে চলি আছে আমাৰ সংস্কৃতি ৰক্ষা কৰাৰ পণ লৈছে তেওঁলোকে সংস্কৃতিক ধৰি ৰখাৰ পণ লৈছে যি বিহু সুৰক্ষা সমিতি অসম আছে তেওঁলোকে আৰু মই পোনপটীয়াকৈ আপোনালোকক দেখুৱাম যে ভিতৰ চৰাৰ দৃশ্য পৰিৱেশ যে বিয়ানাম প্ৰতিযোগিতাত কণ কণ ভণ্টীসকল আহিছে আই মাতৃসকল আহিছে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ দূৰ দূৰণিৰ পৰা আহিছে জিলাখনৰ বিভিন্ন ঠাইৰ পৰা ইয়াত আহি উপস্থিত হৈছে আৰু আপোনালোকক দেখি আছোঁ এনেধৰণে ত্ৰিমূৰ্তি ভৱনৰ ভিতৰ চৰাত এনেধৰণে আয়োজন কৰা হৈছে বিয়ানাম প্ৰতিযোগিতা আই মাতৃসকলে বিয়ানাম গাইছে আৰু ইয়াতে বিভিন্ন দূৰ দূৰণিৰ পৰা আই মাতৃসকল আহিছে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি আছে আপোনালোকে দেখুৱাই আছোঁ ত্ৰিমূৰ্তি ভৱনৰ ভিতৰ চৰাৰ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ যে যি বিহু সুৰক্ষা সমিতি আছে বিহু সুৰক্ষা সমিতি অসমে এনেধৰণৰ প্ৰতিযোগিতাৰ আয়োজন কৰিছে আৰ্চৰিক প্ৰতিযোগিতা আচলতে আমি সচৰাচৰ দেখা নাপাওঁ আগতে হৈছিলে কিন্তু এতিয়া প্ৰায় লুপ্ত ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ত্ৰিমূৰ্তি ভৱনৰ ভিতৰ চৰাৰ দৃশ্য পূৰা ভৰপূৰ পৰিৱেশ আই মাতৃসকল আহিছে বিভিন্ন স্থানৰ পৰা তেওঁলোকে আটাইকেইগৰাকীয়ে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে এতিয়া আমি আপোনালোকক মূল প্ৰতিযোগিতা দেখুৱাবলৈ যত্ন কৰোঁ আপোনালোকে চাই থাকক মই মূল প্ৰতিযোগিতা মই কেমেৰা ঘূৰালেই মূল প্ৰতিযোগিতা আপোনালোকে দেখিবলৈ পাব মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰি আছোঁ Oh,
আচলতে বিয়ানাম প্ৰতিযোগিতা আমি দেখা নাই, মোৰ বয়সত মই দেখা নাই, কিন্তু আমি মন্তব্য ল'বলৈ যত্ন কৰিম যে ইয়াতে আমি হঠাৎ বিয়ানাম প্ৰতিযোগিতা পাইছোঁ। সচৰাচৰ বিয়ানাম প্ৰতিযোগিতাৰ আয়োজন কৰা দেখা নাযায়। আমি ময়ে মোৰ বয়সত প্ৰথমবাৰৰ বাবে পাইছোঁ, কি ক'ব। আচ্ছা, নিশ্চিতভাৱে আপুনি ঠিক কথাই কৈছে। আমাৰ বয়স এতিয়া 40-40 বেছি হ'ল। আমি সৰুতে দেখা, আমি সৰুতে আমাৰ গাঁওবিলাকত বিয়ানাম দেখিছিলোঁ বা বিয়ানামৰ মাধ্যমেৰে কি কি হয় বিয়াখনৰ কমপ্লিট আমি বস্তু দেখিছিলোঁ। সেই দিন ধৰি আমি আজিলৈকে দেখা নাই। আমি যদি দেখা নাই আৰু এতিয়াৰ প্ৰজন্মই কি দেখিব। আৰু আমি উদ্যোতাসকলক বহুত ধন্যবাদ দিছোঁ, অশেষ ধন্যবাদ দিছোঁ, তেখেতসকলে এনেকুৱা এটা অনুষ্ঠান ঢেকিয়াজুলিবাসী ৰাইজৰ লগতে অসমৰ ৰাইজক উপহাৰ দিছে। আমি বহুত কৃতজ্ঞ আৰু তেখেতসকলৰ ওপৰত। আৰু বিহু সুৰক্ষা সমিতিৰ ঢেকিয়াজুলিৰ যিগৰাকী কেইগৰাকী মানে এই অনুষ্ঠানটো মানে আৰম্ভ কৰিলে, তেখেতসকলক আমি অতিকে মানে আদৰণি জনাইছোঁ যে ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ এটা অনুষ্ঠান আগবঢ়াই বা ৰাইজক বা নৱপ্ৰজন্মক এটা ধৰক শিক্ষা দিয়ে। ইয়াৰ পৰা বিয়া নাম কি, বিয়া গীত কি সময়ত গোৱা হয়, কেনেকুৱা কেনে। আমাৰ ধৰক আমি দেখিছোঁ নলবাৰীৰ ফালে বা বৰপেটাৰ ফালে অলপ বেলেগ ধৰণৰ হয়, কিন্তু ইয়াত বেলেগ ধৰণৰ অকণমান হৈছে বা ঠাই বিশেষে হয়তো এনেকুৱা হৈছে নেকি। যি কি নহওক অতি সুন্দৰ, ভাল লাগিছে। সমীৰদা, আমি দেখা নোপোৱা এক বিশেষ প্ৰতিযোগিতা, কি ক'ব। বৰ আনন্দিত হৈছোঁ আৰু আজি এক অগাতনগতিক এটা অনুষ্ঠান আমি উপভোগ কৰিলোঁ। উদ্যোক্তাসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াত নতুন প্ৰজন্মই দেখা পাইছে, আজি হয়তো আগতে হোৱা নাই বা হ'লেও বিশেষ প্ৰচাৰ হোৱা নাই, ইয়াত দেখিছে যে বিভিন্ন অনুষ্ঠান, বিবাহৰ বিভিন্ন অনুষ্ঠান থাকে, বিভিন্ন পৰ্যায় থাকে, প্ৰতিটো পৰ্যায়ত বিয়ানামৰ বিভিন্ন ধৰণৰ বিভিন্নতা থাকে, সেইখিনি ইয়াত ফুটি উঠিছে, দেখিছে। আৰু আমাৰ ল'ৰা ছোৱালীসকলে, আমাৰ নেক্সট প্ৰজন্মই দেখিলে আৰু এনেকৈ যদি অনুষ্ঠান হৈ থাকে আমাৰ সংস্কৃতিটো বেছি আগবাঢ়ি যাব। আৰু আমি বিচাৰিম এনেকুৱা বিভিন্ন সাংস্কৃতিক অনুষ্ঠান আছে, আমাৰ উপাদান আছে যিবিলাক আমি আকৌ পাতিব পাৰিম নিশ্চয়। এয়া আৰম্ভণি, আকৌ আমি উদ্যোক্তাসকলক অনুৰোধ জনাম ইয়াৰ পৰাই এনেকুৱা ভাল ভাল পদক্ষেপ বিভিন্ন ধৰণে যাতে লৈ থাকে। হয়, আমি বিয়ানাম শুনিছোঁ কিন্তু প্ৰতিযোগিতা দেখা নাই যে কেনেধৰণৰ হয় বা বিয়ানাম কি, ক'ত গোৱা হয়, কেনেধৰণে পৰিৱেশন কৰা হয় বিয়ানাম। সেয়া আমি পোন প্ৰথমবাৰৰ বাবে আপোনালোকক দেখুৱাইছোঁ, নৱপ্ৰজন্মই চাই লওক। যদিও কোনোবাই চাইছে তথাপিও বহুসংখ্যক লোকে কিন্তু চোৱা নাই। আমি প্ৰতিযোগিতা আপোনালোকক দেখুৱাই আছোঁ যে ঢেকিয়াজুলি ত্ৰিমূৰ্তি ভৱনত যি বিহু সুৰক্ষা সমিতি আছে, বিহু সুৰক্ষা সমিতি অসমে আয়োজন কৰা বিয়ানাম প্ৰতিযোগিতা। কাতি কৰি ঐ ৰাম
হাতত মালা লৈ
স্বামী বরিবলৈ উমৰ জুইকে থাকি কৰি স্বামী বরিবলৈ রাম রাম স্বামী ইতিমধ্যে সম্পূর্ণ বিয়ানাম আপনার শুনাইছো আর দর্শক আপনার দেখাইছো। এটা মানে নবপ্রজন্ম শিকাবলে যত্ন করি, নতুন যুবক নবপ্রজন্ম এনে ধরনের বিয়ানাম আপনাদের আগতে দেখেছিল নাকি? মানে নাই দেখা, আপনার বয়স দেখা নাই? নাই, এনেই দেখিছো স্টেজত, কেউ নাই দেখা। মানে বিয়ানাম কেনেকে পাতে বা প্রতিযোগিতা কেনেকে পাতে বা কেনেকে গায় সেইবর দেখা নাই?
এনেই শুনিছোঁ, বিয়াই চিয়াই শুনিছোঁ, ষ্টেজত আমি প্ৰথমবাৰ দেখিছোঁ আজি, ভাল লাগিছে, ভাল লাগিছে। হয়, নৱপ্ৰজন্মৰ মন্তব্য আপোনালোকে শুনিছে ইতিমধ্যে। এতিয়া আমি আপোনালোকক, আমাৰ ছাৰ আছে, ছাৰ কি ক'ব, ছাৰ কেনেকুৱা লাগিছে বিয়া নাম? আমি নৱপ্ৰজন্মই দেখাই নাই প্ৰতিযোগিতা, পোন প্ৰথমবাৰৰ বাবে আমি দেখিছোঁ, কি ক'ব ছাৰ? প্ৰত্যেক ঠাইতে বিয়ানামৰ গতিকে আমাৰ আজি এই সংঘৰ ফালৰ পৰাও প্ৰতিটো কাজ সুন্দৰ সুন্দৰ হৈছে। হয় হয়, ধন্যবাদ ছাৰক, ধন্যবাদ জনাইছোঁ। আচলতে ছাৰৰ কাৰণে সকলোৱে দোৱা প্ৰাৰ্থনা কৰিব। ছাৰে এতিয়াও মানে জল জল পটপটকৈ আপোনালোকৰ সন্মুখত ক'ব পাৰিছে ধুনীয়াকৈ, যথেষ্ট বয়স হৈছে ছাৰৰ। আৰু আইমাতৃসকলক দেখাইছোঁ বিভিন্ন ঠাইৰ পৰা আহিছে, ক'ৰ পৰা আহিছে আপুনি? জিলাখনৰ বিভিন্ন স্থানৰ পৰা তেওঁলোক আহি ইয়াতে বিয়ানামত, বিয়ানাম প্ৰতিযোগিতাত তেওঁলোক অংশগ্ৰহণ কৰিছে। কণমানিসকল আহিছে, আমি কণমানিক সুধিম, প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে? আপোনালোকে দেখিবলৈ পাইছে যে উদুলি মুদুলি পৰিৱেশ, বিয়া নহ'লেও কিন্তু বিয়ানাম যি প্ৰতিযোগিতা, এই প্ৰতিযোগিতাই কিন্তু উখল মাখল পৰিৱেশৰ সৃষ্টি কৰিছে। এনেধৰণে আপোনালোকে দেখিছে যে প্ৰতিযোগিতা চলি আছে, বিভিন্ন স্থানৰ পৰা আই মাতৃসকল আহিছে। মই আন এগৰাকী মন্তব্য ল'বলৈ যত্ন কৰিম। আপোনাৰ ঘৰ ক'ত? আৰু ঢেকীয়াজুলি বাহিৰৰ পৰা আহিছে নে নাই, জিলাখনৰ বিভিন্ন স্থানৰ পৰা আহিছে নে নাই? বাইদেউ আপুনিও ঢেকীয়াজুলি? হয়, ঢেকীয়াজুলিৰ পৰা। কেনেকুৱা লাগিছে? আমি দেখাই নাই, আমি নৱপ্ৰজন্মই দেখাই নাই বিয়ানাম প্ৰতিযোগিতা কেনেকুৱা হয়, কেনেকুৱা লাগিছে? ভাল লাগিছে অনুষ্ঠানটি। আমাৰ মাজৰ পৰা বিয়ানাম হেৰাই গৈছে, গতিকে বিয়ানাম আকৌ পুনৰুজ্জীৱিত কৰিবৰ কাৰণে আজি এই অনুষ্ঠানটো পতা হৈছে, খুবেই ভাল লাগিছে। হয়, আপোনালোকে শুনিবলৈ পাইছে। আৰু মই এতিয়া বাহিৰলৈ প্ৰৱেশ কৰিম আৰু আই মাতৃসকলৰ মন্তব্য ল'ম। ক'ৰ পৰা আহিছে? আমি চিৰাজুলি সত্ৰৰ পৰা আহিছে। আপোনালোকৰ পাঠ শেষ হৈ গ'ল, প্ৰতিযোগিতা শেষ হ'ল? শেষ হ'ল, আমাৰ শেষ হৈ গ'ল। আটাইকেইগৰাকী আপোনালোকে চিৰাজুলিৰ পৰা আহিছে? হয়, আটাইকেইগৰাকী চিৰাজুলিৰ পৰা আহিছে। আৰু আপোনালোকে দেখিবলৈ পাইছে সুদূৰ চিৰাজুলিৰ পৰা এই মাতৃসকল আহিছে। আৰু আন এগৰাকী জ্যেষ্ঠ আছে, আমি তেখেতৰ মন্তব্য ল'ম যে বিয়ানাম আমি পোন প্ৰথমবাৰৰ বাবে বিয়ানাম প্ৰতিযোগিতা দেখিবলৈ পাইছোঁ আৰু এই আয়োজন খুবেই সুন্দৰ, কি ক'ব? চাওক, আমি বিগত ক'ভিডৰ সময়ছোৱাত আমি এইখিনি আমি প্ৰটকল মানি আমি যিখিনি বিয়ানামৰ প্ৰতিযোগিতা পাতিছোঁ, ইয়াৰ আগতেও আমি তিৱা কৰ্মশালা এখন পাতিছোঁ বৃহৎভাৱে, আৰু এইখন বিয়ানাম শোণিতপুৰ ডিষ্ট্ৰিক্টৰ আণ্ডাৰত আমি আঞ্চলিক ঢেকীয়াজুলি আঞ্চলিক আমি পাতিছোঁ। মই আঞ্চলিকৰ সাধাৰণ সম্পাদক, আৰু আমি দেখিছোঁ বিভিন্ন গাঁৱৰ পৰা উঠি আহি যিসকল বৃদ্ধা হওক বা মহিলা হওক বা ছোৱালীয়ে হওক বা বোৱাৰী হওক, তেওঁলোকে খুব উৎসাহেৰে আহি ইয়াত বিয়ানামৰ যি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি আমাক উৎসাহিত কৰিছে, আমাক খুবেই ভাল লাগিছে। আৰু অনাগত দিনত আকৌ যে ইয়াৰ সুচৰ্চা এটা হ'ব, ইয়াত কোনো সন্দেহ নাই, আকৌ ভাল লাগিছে। এনেকৈ আমাৰ মাজত চৰ্চা বাঢ়িব, বিয়ানাম হেৰাই গৈছিলে, লুপ্ত হৈ যাবলৈ ধৰিছে, সেয়াও এক আমাৰ এক ডাঙৰ বৃহৎ প্ৰচেষ্টা। কিমানখিনি আমি সফল হ'ম সেয়া নাজানো, কিন্তু আমি এইটো সঠিককৈ ক'ব পাৰোঁ যে এটি লুপ্ত হ'ব খোজা বিয়ানাম নাম এইবিলাক লুপ্ত হৈ যোৱা বস্তুবিলাক আমি যেন ক্ষুদ্ৰ প্ৰচেষ্টাত আমি সেইবিলাক বস্তুক আমি জীয়াই ৰাখিব, ধৰি ৰাখিবৰ কাৰণে আমি এটা সাধাৰণ প্ৰচেষ্টাই কৰিছোঁ। ধন্যবাদ, ধন্যবাদ জনাইছোঁ আপোনাক। মই পুনৰ আপোনালোকক অন্তিম সময়ত যি পৰিৱেশ, ভিতৰ চৰাৰ পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ, পুনৰ দেখুৱাই আছোঁ। এয়া জিলাখনৰ বিভিন্ন স্থানৰ পৰা তেওঁলোক আহি পেলাই ইয়াতে অংশগ্ৰহণ কৰিছে, আই মাতৃসকল আহিছে, কণমানিসকল আহিছে, ইয়াতে অংশগ্ৰহণ কৰিছে। ইয়াৰ দ্বাৰা বুজা যায় যে বিয়ানামখন আমাৰ মাজৰ পৰা হেৰাই যাবলৈ দিয়া নাই এইসকলে, কাৰণ বিয়ানামখন আমি লাহে লাহে লুপ্ত হৈ পৰিছিলে, আমি দেখা পোৱা নাছিলোঁ। এতিয়া বিয়ানাম প্ৰতিযোগিতা আমি দেখিবলৈ পাইছোঁ ইয়াতে ঢেকীয়াজুলি ত্ৰিমূৰ্তি ভৱনত তেওঁলোকে
আয়োজন করেছে। ময়ো খবর ইত্যাদি তরফের উদ্যোক্তা সকলক আন্তরিক ধন্যবাদ জানাইছো। হয় দর্শক সকল, আপনাদের বিয়ানাম সম্পূর্ণ চালে আসলতে বিয়ানাম বুলিলে কি বুঝায় হেয়া আমি ইমান দিন গম পোৱা নাছিলো, কিন্তু এই ভিডিও চোৱাৰ পিছত হয়তো আপোনালোকে বুজিবলৈ বাকী নাই। গতিকে ভিডিওটো শেষলৈকে চোৱাৰ বাবে আপোনাক আন্তৰিক ধন্যবাদ জনাইছোঁ। মই আজি ধৰণে এনেধৰণৰ ব্যতিক্ৰমী ভিডিঅ' প্ৰত্যেক দিনাই লৈ আহিম, চাই থাকিব খবৰ ইত্যাদি।